হ্যালো এভরিওয়ান, ওয়েলকাম টু মাই মিনি ব্লগ। তো আজি আমি সব অল্প ফুৰিবলৈ ওলাইছোঁ। মোৰ ছিষ্টাৰ ইন লও আহিছে ফুৰিবলৈ, আৰু ল'ৰাকেইটাৰ ছামাৰ ভেকেশ্যনো শেষ হ'ব আহিছে। তো আমি ক'তো যোৱা নাই বুলি আজি অলপ ওলাই গ'লোঁ। আৰু আজি আমি গৈছিলোঁ অলপ বগীবিল, মানে কাঞ্চনজংঘা। কাঞ্চনজংঘা ফ্লোটিং ৰেষ্টুৰেণ্টত আমি যোৱা নাই বাৰু এবাৰ, কিন্তু বাকী সব আমি ফুৰি আহিলোঁ। আৰু তাত গৈ মোৰ ল'ৰাকেইটাও বহুত এনজয় কৰিলে। আপোনালোকে সবেই নিশ্চয় গৈছে আগতে, কিন্তু মই আগত কেতিয়াও যোৱা নাই, মোৰো এইবাৰ ফাৰ্ষ্ট টাইম হয়। কাৰণ একদম যাবলৈ নহয় আৰু যাম যামকৈ। তো এইবাৰ আমি সব গ'লোঁ আৰু ল'ৰাকেইটাই বহুত এনজয় কৰিলে, আমি সবেই বহুত ভাল লাগিলে। আৰু মেক্সিমাম আবেলি টাইমটোৱে দেখিছোঁ ভাল লাগে। আৰু কালি দেওবাৰ আছিলে বুলি সবৰ ছামাৰ ভেকেশ্যন, তো বহুত ভিৰো আছিলে আৰু ফ্লোটিং ৰেষ্টুৰেণ্টটো একদম পূৰা ভৰ্তি আছিলে একদম। আৰু মোৰ ল'ৰাকেইটাই সেই দূৰৰ পৰা দেখি পাই গ'ল বাইক, সিহঁতি সেই বাইকত উঠিম, বাইকত উঠিমকৈ আহিলে, ল'ৰাটোকে ফটো উঠোৱা ভিডিঅ' কৰা সেয়া কৰি আছোঁ। আৰু সেইপিনে মা আৰু দেউতাই দেখি পালে সেই তাত মাছ ধৰি আছে, আৰু সিহঁতি তাত গৈ কিনে মাছ ধৰি আছে, মানে ধৰা চাই আছে, আৰু সিহঁতি নিজৰ এনজয় কৰি আছে। ইয়াত বহুত ধুনীয়া ধুনীয়া সৰু সৰু ৰেষ্টুৰেণ্টো খুলি দিছে, তাত গৈ কিনে অলপ আপোনালোকে ৰেষ্ট হ'ব পাৰে, বহিব পাৰে, ভিতৰতো খাব পাৰে, ভাল লাগিলে গৈ। তো যোনে অহা নাই নিশ্চয় আহিব, দি নিজৰ ফেমিলিক লৈ ভাল লাগিব। আৰু মায়ে শাহুমায়ে বহুত চেষ্টা কৰিলে সৰুটোক খেলাবৰ কাৰণে, কিন্তু সি এইপিনৰ পৰা এইপিন দৰে। আৰু ইয়াত এই নদীৰ পাৰত ৰখি ইমান ধুনীয়া ফ্ৰেছ বতাহ ল'বলৈ ইমান ভাল লাগে, লাগে ইয়াতে ৰখি যাওঁ, ইয়াতে মানে থিয় থাকোঁ। সিহঁতৰ পিছে পিছে দৌৰোতে দৌৰোতে যায় বুজিছে আমাৰ সবৰে। কিন্তু যিয়ে নহওক ভাল লাগিলে। মইতো এইপিনৰ পৰা এইপিন ভিডিঅ' কৰিলোঁ, মোৰ সেই প্ৰথম যি ভিডিঅ' দেখিলে আৰু নিজৰ ভিডিঅ' কৰিব নোৱাৰিলোঁ, কিন্তু সেই সিহঁতৰ পিছে পিছে দৌৰি সিহঁতকে ভিডিঅ' কৰোঁতে কৰোঁতে গ'ল মোৰ। তাৰপিছত আমি অলপ ফুৰি মেলি আহি অকণমান বহিলোঁ ইয়াত, অকণমান ধুনীয়া বতাহ মাৰি আছিলে, বাহিৰতে বহিলোঁ। আৰু এইখন হ'ল কাঞ্চনজংঘা ফ্লোটিং ৰেষ্টুৰেণ্টটো। এতিয়া এৰিবলৈ সময় হৈছে আৰু আমিও অলপ অৰ্ডাৰ দিলোঁ। আমি ৰেষ্টুৰেণ্টত যোৱাটো নাছিলোঁ, কিন্তু বাহিৰতে ৰেষ্টুৰেণ্ট য'ত আছিলে তাত আমি অলপ বহিলোঁ, তাত অলপ খালোঁ, কফি অৰ্ডাৰ দিলোঁ, চাওমিন অৰ্ডাৰ দিলোঁ। প্ৰাইচটো মই অলপ হাই পালোঁ ইয়াত। আৰু এতিয়া আমাৰ উভতাবলৈ সময় হ'ল আৰু আন্ধাৰ হৈ আহিছে। তো আজিলৈ ইমানেই, লগ পাম নেক্সট ভিডিঅ'ত, বাই।